জোপার বাবে প্রাণ গল এজন যুবকর। যোৱা বুধবারে মানে ছোৱালী কেজনীক মানে সেই অলপ বেয়াকৈ গালি পাৰিলে। নগাঁৱৰ কন্দলিত ঘটিল এই চাঞ্চল্যকৰ ঘটনা। কন্দলিৰ চাহ বাগানৰ মাজত কমল দেউৰী নামৰ এজন যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ পুৱাৰ পৰা অঞ্চলটোত সৃষ্টি হৈছে উত্তেজনাৰ। গছত চিপ লগাই থোৱা অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছে যদিও এয়া হত্যাকাণ্ড বুলি স্পষ্ট দাবী তুলিছে স্থানীয় ৰাইজে। এইটোতো নিজে ফাঁচি লাগি মৰা নাই, আঠুচাটো গোটেই তেজ ওলাই আছে। তেওঁলোকে লগাই দিছে মানে? অঁ লগাই দিছে। যোৱা বুধবাৰে মানে ছোৱালী কেইজনীক মানে সেই অলপ বেয়াকৈ গালি পাৰিলে। গালি পাৰাত মানে এই ছোৱালী কেইজনী তাৰ পৰিয়ালক মাতি তাৰপিছত লগত সভাপতি আহিছে। সভাপতি আহি আৰু তাক মানে গালি চালি দিলে। গালি দি আৰু মেনেজাৰে ক'লে যে মাৰপিট কৰিব নালাগে, বান্ধি লৈ যা। বান্ধি লওঁতে মানে তাহাঁতে সভাপতিও মাৰিছে, লাইন চকীদাৰো মাৰিছে, তাৰপিছত লগতে তাৰ পৰিয়াল, তাৰ পৰিয়ালকেইটাও আছে লগত, ৰঞ্জিত তাঁতি, ৰঞ্জিত তাঁতি। এতিয়া এয়া কালি বোলে সভাপতি দেখি পালে, দেখি পাই এই বাগান মাথা দৌৰাইছে। এইটো কাৰ্তিক তাঁতি, এতিয়া দেখা পাইছোঁ, এই লাছে পাইছোঁ ৰাতিপুৱা। অজিত তাঁতি আৰু কাৰ্তিক তাঁতি নামৰ দুই যুৱকে এই হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ স্থানীয় লোকৰ। ৰঞ্জিত নামৰ ল'ৰাজনে মাৰিছে, টচ দি মাৰিছে মাথাত। প্ৰথমতে লাখতি দি মাৰিছিলে, সেইটো চকীদাৰে মাৰিব দিয়া নাই, চকীদাৰে বাধা দিছে। বাধা দিওঁতে চকীদাৰো হাত বেয়া হৈ আছে। তাৰপাছত এলজিন লাইটত মাৰিছে, এলজিন লাইট একেবাৰে টুকুৰা টুকুৰ হৈ গ'ল, মাথাটো ফালিছে, তিনি চাৰিটা চিলাই পৰিছে। তাৰপাছত তাক মেনেজাৰে ক'লে যে এক ট্ৰিটমেণ্ট কৰি ঘৰত লৈ চমজি দিয়া, তাৰপিছত যি হ'ব ৰাতিপুৱা আমি বিচাৰখন কৰিম। যোৱা বুধবাৰে ছোৱালী জুকুৱাক লৈ কমল দেউৰীক অজিত তাঁতি আৰু কাৰ্তিক তাঁতিয়ে বেয়াকৈ মাৰপিট কৰিছিল। চাহ বাগানৰ চিকিৎসালয়ত চিকিৎসা কৰাৰ পাছত যুৱকজনক ঘৰলৈ পঠোৱা হৈছিল যদিও কমল দেউৰী ঘৰ নাপালেগৈ। বিগত এদিনে নিখোজ হৈ থকাৰ পিছত মঙলবাৰী বাগানৰ মাজত ৰহস্যজনক অৱস্থাত কমল দেউৰীৰ মৃতদেহ উদ্ধাৰ হয়। যিমান যাক মানুহে লৈ গৈছিলে সিহঁতৰ গোটেই পৰিয়াল যাকে, সিহঁতে গোটেই যাক আনি মানে চমজি দিয়াহেঁতেন ভাল আছিলে। সভাপতি অকলে লৈ আহি আধা বাটত এৰি থৈ গৈছে। তাৰপাছত আধা বাটত এৰি দিয়াত সেই মানুহজন ক'ত গাইব হ'ল আমি বিচাৰি নাপালোঁ, নাই অহা। আজি সাত দিন হৈ গ'ল মানুহজনক। ৰাতিপুৱা ল'ৰাকেইজন এইপিনে বাহিৰত ফুৰিব আহিছিলে, আহোঁতে চাইছে ডেড। ইফালে এই ঘটনাই অঞ্চলটোত চাঞ্চল্য সৃষ্টি কৰাৰ পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। নগাঁৱৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।